ষ্টুডিঅ'ত মই জাহ্নবী। দুৰ্গা পূজাৰ প্ৰাক্ষণত মৌলানা বদৰুদ্দিন আজমলৰ মহানুভৱতা আৰু 250 গৰাকীকৈ বিধৱা মহিলাক আৰ্থিক সাহায্য প্ৰদান কৰিছে বদৰুদ্দিন আজমলে। সৰ্বমুঠ 25 লাখ টকাৰ চেক প্ৰদান কৰিছে 250 গৰাকী বিধৱা মহিলালৈ। আৰু দুৰ্গা পূজাৰ প্ৰাক্ষণতে এইদৰে নিদৰ্শন দাঙি ধৰিছে বদৰুদ্দিন আজমলে। বদৰুদ্দিন আজমলে দেখুৱালে মহানতা, আৰু এইদৰে মহানতা দেখুৱাইছে এতিয়া মৌলানা বদৰুদ্দিন আজমলে। 250 গৰাকী মহিলালৈ আজমলে দিলে অৰ্থ সাহায্য, 250 গৰাকী বিধৱা মহিলাক অৰ্থ সাহায্য প্ৰদান কৰিছে বদৰুদ্দিন আজমলে। অতিকৈ দুৰ্ভগীয়া বিধৱা মহিলালৈ দিয়ে এই সাহায্য। যিসকল দুৰ্ভগীয়া বিধৱা মহিলা তেওঁলোকক এই সাহায্য প্ৰদান কৰা হৈছে। 250 গৰাকী মহিলাক 25,000 টকা প্ৰদান কৰিছে বদৰুদ্দিন আজমলে। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে এই সাহায্য প্ৰদান কৰে আজমলে। আজমলৰ এই মহানতাক শলাগ লৈছে ৰাইজে, আৰু এই মহানতাক এতিয়া ৰাইজে শলাগ লৈছে। সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰিছে বদৰুদ্দিন আজমলে। আৰু এইদৰে 250 গৰাকী মহিলা জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে 250 গৰাকীকৈ দুৰ্ভগীয়া বিধৱা মহিলাক এইদৰে আৰ্থিক সাহায্য প্ৰদান কৰিছে। সৰ্বমুঠ 25 লাখ টকাৰ চেক প্ৰদান কৰিছে 250 গৰাকী মহিলালৈ। এগৰাকী মহিলাক 25,000 টকা প্ৰদান কৰিছে বদৰুদ্দিন আজমলে। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে এইদৰে এতিয়া সাহায্য প্ৰদান কৰিছে মহিলাসকলৰ আৰ্থিক সকাহৰ বাবে। বিধৱা দুৰ্ভগীয়া মহিলাসকলক সাময়িকভাৱে আৰ্থিক সকাহ দিবলৈ, কিছু পৰিমাণে তেওঁলোকক সহায় কৰিবলৈ এইদৰে সম্প্ৰীতি নিদৰ্শন দাঙি ধৰিছে বদৰুদ্দিন আজমলে। আৰু হোজাইত এইদৰে এতিয়া জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে 250 গৰাকী বিধৱালৈ এই 25 লাখ টকা মুঠ বিতৰণ কৰা হৈছে। চেক প্ৰদান কৰিছে 25 লাখ টকাৰ, আৰু এই 25 লাখ টকাৰ চেক প্ৰদানত এগৰাকী মহিলাক 25,000 টকা প্ৰদান কৰা হৈছে। আৰু সৰ্বমুঠ 25 লাখ টকাৰ চেক প্ৰদান কৰিছে বদৰুদ্দিন আজমলে। আৰু এই যি মহানুভৱতা, এই মহানুভৱতাক এতিয়া সকলোৱে শলাগ লৈছে, যিহেতু জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে এই সাহাৰ্য প্ৰদান কৰিছে। বিশেষকৈ অতি দুৰ্ভগীয়া বা দৰিদ্ৰ অসহায় বিধৱাৰ যিসকল মহিলা, সেই মহিলাসকলক এই আৰ্থিক সাহাৰ্য প্ৰদান কৰিছে। তেওঁলোকৰ আৰ্থিক সকাহ প্ৰদানৰ বাবে, মহিলাসকলৰ কিছু সহায়ৰ স্বাৰ্থত এইদৰে এতিয়া এই ধন বিতৰণ কৰা হৈছে, আৰ্থিক সাহাৰ্য বিতৰণ কৰা হৈছে। আৰু এতিয়া 250 গৰাকী বিধৱা মহিলাক দিয়া হৈছে এই চেক। 25 লাখ টকাৰ চেক বিতৰণ কৰিছে আজি মৌলানা বদৰুদ্দিন আজমলে। আৰু 250 গৰাকী মহিলাক 25,000 টকা প্ৰদান কৰা হৈছে। এগৰাকী মহিলাক 25,000 টকা প্ৰদান কৰা হৈছে, আৰু সৰ্বমুঠ 250 গৰাকী মহিলাক বিতৰণ কৰা হৈছে এই আৰ্থিক সাহাৰ্য। দুৰ্গা পূজাৰ প্ৰাক্ষণতে এইদৰে মহানুভৱতা দেখুৱাইছে বদৰুদ্দিন আজমলে। বদৰুদ্দিন আজমলৰ এই মহানুভৱতাক এতিয়া শলাগ লৈছে সকলোৱে। আমার নাম হলো প্রীতি রায়। তো আমার হাজব্যান্ডের ডেথ হয় আজকে 1.5 বছর হয়েছে। তো আমার একটা বাচ্চা আছে। তো অনেকেই আমার মানে প্রবলেম হতেছে মানে চলার, তো একদম আর্থিক সহায়তা নাই। তো বাচ্চাটা নিয়ে আমি ভাড়া থাকি, তো আমার একদমই আর্থিক সহায়তা নাই। তো এখন পূজার সময় আইছে, মানে এখনো বাচ্চাটারে কিছু দেই নাই, যে আমি নিজে কাজ করে ঘর চলামো না বাচ্চাটারে চলামো, ওটাই আমার মানে অনেক প্রবলেম হয়ে যেতেছে চলাইতে। ওরে এদিকে মারও আমার বেমার, ব্রেন স্ট্রোক করছে। তো বাবাও ছোটো থাকতে থেকে নেই, আর আমার যেই বয়সটা এই বয়সে এখনও কেউর বিয়ে হয় না, মাত্র 21 হয়েছে। তো এই বয়সে আমার জামাইও হারাইছি, একটা বাচ্চা আছে। তো অনেকেই আমার চলতে বহুত কষ্ট হচ্ছে স্যার। নিজের মাটি বাড়ি কিছু নাই, ভাড়া থাকি ওইটাই, কালীবাড়িতে আমার বাসা। তো হাজব্যান্ডের ঘরে থাকি না, তো ওদের ঘর থেকে চলে আমি এখন ভাড়া থাকি। তো এটাই ধন্যবাদ সবাইকে, আর আজমল দাদাকেও অনেক। তেওঁলোকে যে এই মুহূর্তটা বাছি লৈছে এইটা তো সাংঘাতিক কথা। আজি বিভিন্ন ধর্মাবলম্বী মানুষ আজি তেওঁলোকে 25 লাখ টাকা ইয়াত দেখিছো অনুদান দি আছে, কিন্তু তেওঁলোকে বাছি লৈছে টাইমটিও। এইটো একটা সম্প্রীতি, দুটা গোষ্ঠীর মাজত একটা সেতু নির্মাণের কারণে তেওঁলোকে এটা করেছে। তেওঁলোকত আন্তরিক কৃতজ্ঞতা, ধন্যবাদ, শ্রদ্ধা দুটাই জানাবার লাগবে মরকজন মারিব। ইয়ার উপরে আর কথা নেই, বেলেগ টাইমত তেওঁলোকে দিব পারিল হয়, কিন্তু আজি বাছি লৈছে। এই কারণে তেওঁলোকে আন্তরিক